শ্লোকেৰে ভৰা বাজেট লৈ সত্ৰীয়া সাজত বিত্তমন্ত্ৰী কাট চেলেং মূৰত পাগ সোণোৱাল চৰকাৰৰ অন্তিমখন বাজেট দাখিল কৰিবলৈ ব্যতিক্ৰমী ৰূপত হিমন্ত বিশ্ব শৰ্মা সত্ৰীয়া পোচাকেৰে হিমন্ত বিশ্ব কাষতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উথপ থপ লাগিল জনতা ভৱনত সাংবাদিকৰ সন্মুখত ফটোৰ বাবে পজ এক্সক্লুচিভ পাবলৈ ভিডিঅ' জাৰ্ণেলিষ্টৰ কেমেৰাৰ ফাঁকে ফাঁকে কেমেৰা সদনত প্ৰৱেশ হিমন্ত বিশ্বৰ বাজেট দাখিলৰ পূৰ্বে ঈশ্বৰক প্ৰাৰ্থনা এটা মাত্ৰ অমূৰ্ত কল্পনা হাতত লোৱা সেই এটা মাত্ৰ স্বপ্নক তোমাৰ জীৱনত পৰিণত কৰা তাৰ বিষয়ে ভাবা চিন্তা কৰা সেই কল্পনাত নিৰ্বাহ কৰা তোমাৰ মগজু পেশী স্নায়ু দেহৰ প্ৰতিটো অংগ সেই স্বপ্নৰে ভৰাই পেলোৱা আৰু বাকী সকলো চিন্তা পৰিত্যাগ কৰা এই হৈছে সাফল্যৰ মূল মন্ত্ৰ একেৰাহে হিমন্ত বিশ্বই দাখিল কৰা পঞ্চম বাজেট এয়া ইমানলৈ বিৰোধীৰ প্ৰশ্ন বাজেট ফাদিল হ'ল আমি পালোৱে পঢ়াৰ প্ৰয়োজন ক'ত ওলাই গ'ল বিৰোধী হিমন্তৰ বাজেট পাঠ পৃষ্ঠাই পৃষ্ঠাই শ্লোক পৃষ্ঠাই পৃষ্ঠাই কবিতাৰ পংক্তি বাজেটতকৈ চমক বিত্তমন্ত্ৰীৰ অৱশ্যে ইয়াৰ পূৰ্বেও ব্যতিক্ৰমী ৰূপত বাজেট দাখিল কৰিছিল হিমন্ত বিশ্বই 2019-20 বৰ্ষৰ বাজেট দাখিল কৰিবলৈ আহোঁতে হিমন্ত বিশ্বৰ ডিঙিত গামোচা পিন্ধনত ধুতি কুৰ্তা বাজেট বাজেটৰ ভিতৰত থকা আঁচনি ঘোষণাৰ কথা বেলেগ কিন্তু বিত্তমন্ত্ৰীৰ উপস্থিতি সঁচাই চকুত লগা ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ